वही स्पॉट है जहां पर पहली गोली जो थी वो उस चालक को लगाई गई थी, जो चालक श्रद्धालुओं से भरी हुई बस को चला रहा था। इसके कुछ मीटर कुछ कदम आगे तक जो है वो चालक अपनी तरफ से कोशिश जरूर करता है कि गाड़ी को जो है उसे ही ठिकाने लगाया जाए। ये वही मोड़ है जहां पर आतंकियों की तरफ से कल हमला किया गया था। জম্মু কাশ্মীৰত তীৰ্থযাত্ৰীৰ ওপৰত আক্ৰমণ, বৰ্বৰ আক্ৰমণৰ আঁৰত কোন? আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিও দ্য ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ TRFএ ডিলিট কৰিছে পোষ্ট। বিপৰীতে লস্কৰ ই তৈবা আৰু জৈচ ই মহম্মদক পাকিস্তান প্ৰশাসনৰ ধমকে উন্মোচিত কৰিছে নতুন দিশৰ। रनसू शिवखोड़ी के इलाके में आतंकियों को ढूंढने को लेकर के सर्च ऑपरेशन चलाया जा रहा है, जिसमें चॉपर की मदद ली जा रही है। ये चॉपर जो है वो उन्हीं पहाड़ी जंगलों में घूम रहा है, चौतरफा जो है वो राजौरी की सरहद हो या रियासी की सरहद हो, पूरे बॉर्डर एरिया को जो है वो रियासी और राजौरी के बीच का जो बॉर्डर का एरिया है उसको जो है खंगाल रहा है। पिछले कुछ घंटों से लगातार जो है वो ये चॉपर जो है वो लगातार आतंकी की खोज में जो है वो काम कर रहा है। भारतीय सेना के जवान हो, जम्मू कश्मीर पुलिस हो, CRPF हो, तमाम सुरक्षा एजेंसीज जो है वो इस समय अलर्ट मोड पे हैं और आतंकियों को ढूंढने की कोशिश जो है वो पुरजोर की जा रही है ताकि आतंकियों से बदला जो है वो समय पर लिया जाए। সন্ত্রাসবাদীর বর্বর আক্রমণ। তৃতীয়বারের বাবে প্রধানমন্ত্রী হিসাবে নরেন্দ্র মোদীয় শপথ লওয়ার দিনাই সন্ত্রাসবাদী টার্গেট করলে তীর্থযাত্রী কহিয়াই অনা এই বাসখন। জম্মু কাশ্মীৰৰ ৰিয়েচিৰ ৰাজপথৰ এই কেকুৰিটোত সন্ত্ৰাসবাদীৰ প্ৰথমটো গুলীয়ে ভেদি গ'ল বাছ চালকক, দ্বিতীয়টো গুলীৰ চিকাৰ হ'ল বাছৰ হেণ্ডিমেন। কিন্তু গুলী খোৱাৰ পাছতো দুৰ্বাৰ সাহসেৰে 50 তীৰ্থযাত্ৰীৰ প্ৰাণ ৰক্ষা কৰাৰ অপ্ৰাণ চেষ্টা চলালে চালকজনে। অৱশ্যে সন্ত্ৰাসবাদীৰ ধাৰাসাৰ গুলীবৰ্ষণত আটবাটতে প্ৰাণবায়ু উৰি গ'ল চালক আৰু হেণ্ডিমেনৰ। তেতিয়াই নিয়ন্ত্ৰণ হেৰুৱাই পাহাৰৰ পৰা বাওঁ কাষৰ দ হাৱাইত সৰি পৰিল এই বাছখন। ইয়াৰ তক য়ানি কি কুছ মিটাৰ তক জো হ'ব চালক জৰুৰ আপনে বাহন কো সুৰক্ষিত শ্ৰদ্ধালুওঁ কো সুৰক্ষিত জো হ'ব পহুঁচানে কো কোশিশ কৰতা হে। चालक और सहचालक को टारगेट बनाया गया था और दोनों की जो है वो मृत्यु हो चुकी है। জম্মু কাশ্মীৰৰ ৰিয়েচিৰ এই ভয়ংকৰ দুৰ্ঘটনাত দুৰ্ঘটনাস্থলীতে মৃত্যু হ'ল 9 তীৰ্থযাত্ৰীৰ। বিপৰীতে হাস্পতালত মৃত্যুৰে হাৰ মানিলে আন এগৰাকীয়ে। দেখা কি গাড়ী যো হ'ব খাই মে গিৰি হৈ আৰু লোক যো হ'ব চিলা ৰহে হ'য় আৰু হাল্লা কৰ ৰহে হ'য় বচানে কি গুহাৰ লগা ৰহে হ'য় তো হাম নে দেখা কি যো কুছ লোক তো যো থে ৱো উনকি ডেথ হ' চুকি থি আৰু কুছ লোক যো থে ৱো গাড়ী মে ফসে হুৱে থে আৰু কুছ বাহিৰ গিৰে হুৱে থে। হাম জব যহাঁ আয়ে তো হামনে যো জখমি লোক থে উনসে জব পুছা তো উনহোনে বতায়া কি जैसे ही गाड़ी जो है ये कंडा से 200 मीटर आगे निकली है, यहाँ इस स्पॉट पे पहुंची है, तो एक मिलिटेंट ने ड्राइवर पे अटैक किया और उसके सिर में गोली लगी है। तो जैसे ही ड्राइवर के सिर में गोली लगी तो उसका संतुलन जो है वो खो गया और गाड़ी जो है खाई में चली गई। আনহাতে জম্মুৰ হাস্পতালত চিকিৎসাধীন হৈ আছে গুৰুতৰভাৱে আহত 39 গৰাকী তীৰ্থযাত্ৰী। এই বৰ্বৰ কাণ্ড সংঘটিত কৰা কাপুৰু সন্ত্ৰাসবাদীৰ দলক পৰায়ত্ব কৰিবলৈ ৰিয়েচিৰ পাহাৰ ঘেৰি ধৰিছে ভাৰতীয় সেনাই। পাহাৰৰ চুকে কোণে লুকাই থকা সন্ত্ৰাসবাদী বিচাৰি ড্ৰোনেৰে চলিছে অভিযান। বিপৰীতে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিও দ্য ৰেজিষ্টেণ্ট ফ্ৰণ্টে পোষ্ট ডিলিট কৰাৰ ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ। আনকি এই ঘটনাৰ পাছত লস্কৰ ই তৈবা আৰু জৈচ ই মহম্মদক ধমক দি মাহিয়াইৰ চকুলো টোকা পাকিস্তান প্ৰশাসনৰ কাণ্ডই দিছে নতুন পাক। কিন্তু পাকিস্তানেই হওক কিংবা পাকিস্তান মদতপুষ্ট সন্ত্ৰাসবাদীৰ সংগঠনেই হওক, জম্মু কাশ্মীৰৰ ৰিয়েচিৰ বৰ্বৰ আক্ৰমণেৰে জড়িত প্ৰতিটো সন্ত্ৰাসবাদীক কৰায়ত্ব কৰি কঠোৰ শাস্তি বিহিবলৈ বদ্ধপৰিকৰ ভাৰতীয় সেনা, চোৰাংচোৰা আৰু নিৰাপত্তা সংস্থা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।